নমস্কাৰ বন্ধুসকল, কি খবৰ আপোনালোকৰ? মোৰ খবৰ ভাল। আপোনালোকৰ খবৰ কেনে কমেণ্ট বক্সত গৈ কমেণ্ট কৰি জনাব। আৰু আপোনালোকক আজি এটা মই খুবেই ইম্পৰ্টেণ্ট আৰু খুবেই জানিবলগীয়া টপিকৰ ওপৰত ভিডিঅ'টো লৈ আহিছোঁ। গতিকে সম্পূৰ্ণৰূপে এই ভিডিঅ'টো চাব বুলি আশা ৰাখিছোঁ। যদি ভিডিঅ'টো চাই ভাল পায় এটা লাইক কৰি দিব, আৰু যদি আমাৰ চেনেলটো নতুনকৈ সোমাইছে তেনেহ'লে ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি দিব নাপাহৰিব। বন্ধুসকল, আপোনালোকক মই আগৰ ভিডিঅ'ত কৈছিলোঁ যে আপোনালোকক মই নেক্সট ভিডিঅ'ত জনাম যে আপোনালোকে কেনেদৰে এটা ইউটিউব লগো আপোনালোকে কেনেদৰে ক্ৰিয়েট কৰিব পাৰিব, কেনেদৰে আপোনালোকৰ মোবাইলত বনাব পাৰিব। এই ভিডিঅ'টো মই আজি আপোনালোক গোটেই সম্পূৰ্ণ ডিটেইলছখিনি আপোনালোক বুজাই দিম। গতিকে সম্পূৰ্ণৰূপে এই ভিডিঅ'টো চাব, আৰু আশা ৰাখিছোঁ যদি আপোনালোকে ভাল পায় আমাৰ এই ভিডিঅ'টো তেনেহ'লে আপোনালোকৰ বন্ধুবৰ্গৰ মাজত শ্বেয়াৰ কৰি দিব। তেনেহ'লে বলক আজি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। পোনপ্ৰথমতে আপোনালোকৰ লগো বনাবলৈ আপোনালোকে কি কৰিব লাগিব? ইউটিউবৰ লগো ফাৰ্ষ্ট টাইম আপোনালোকে এটা ছফ্টৱেৰ ডাউনলোড কৰিব লাগিব বা এপছ ডাউনলোড কৰিব লাগিব। সেই এপছটোৰ নাম মই কৈ দিছোঁ আপোনালোকক, পিক্সেল লেব। ঠিক আছে, পিক্সেল লেবটো আপোনালোকে ডাউনলোড কৰি ল'ব লাগিব। আপোনালোকে প্লে ষ্ট'ৰত পিক্সেল লেব চাৰ্চ কৰিলে আপোনালোকে পোনপ্ৰথমতে আপোনালোকে পাই যাব। নহ'লে মোৰ ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত মই এই পিক্সেল লেবৰ লিংকটো দি দিম। আপোনালোকে ডাইৰেক্ট তাৰ পৰা ডাউনলোড কৰিব পাৰিব। আপোনালোকৰ মোবাইলৰ ডাটা অন কৰি কেনে ইয়াতে আপোনাৰ প্লে ষ্ট'ৰত গৈ পিক্সেল লেব লিখিব। পিক্সেল লেব আপোনালোকে চাৰ্চ কৰাৰ লগতে পোনপ্ৰথমতে আপোনালোকে দেখাব পিক্সেল লেব। ঠিক আছে, ইয়াত আপোনালোকে এইটো ইনষ্টল কৰি ল'ব। ঠিক আছে, পোনপ্ৰথমে ইনষ্টল কৰাৰ পাছত আপোনালোকে কি কৰিব? পিক্সেল লেব অ'পেন কৰিব। অ'পেন কৰাৰ লগতে আপোনালোকে এনেকুৱা এটা ইণ্টাৰফেচ দেখা পাব। ইয়াতে কি কৰিব? আপোনালোকে এই তলত যিবিলাক পিকচাৰ দেখিছে, পিকচাৰবিলাক এনেকৈ স্ক্ৰল ডাউন কৰি দিব। ইয়াতে লেফ্ট ৰাইট এনেকৈ কৰি দিব। কৰি দিয়াৰ লগে আপোনালোকে দেখিছে হোৱাইটটো ছিলেক্ট কৰি ল'ব। হোৱাইট ছিলেক্ট কৰাৰ লগে লগে আপোনালোকে ওপৰত চাওক 3টা ফুট দেখিছে, 3টা ডট। এই 3টা ডটত ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ লগে লগে ইয়াতে এটা অপশ্যন দেখা পাব, ইমেজ চাইজত আপোনালোকে ক্লিক কৰি দিব। ইমেজ চাইজত ক্লিক কৰাৰ লগে লগে ইয়াতে কাষ্টম বুলি থাকিব। আপোনালোকে যেতিয়া এটা লগো বনাব ইয়াতে কি কৰিব লাগিব? ইয়াৰ চাইজটো পোনপ্ৰথমে আপোনালোকে জানিব লাগিব। ঠিক আছে, লগৰ চাইজটো হৈছে 800 বা 800। ঠিক আছে, আপোনালোকে ইয়াতে 1280 হৈ আছে, ইয়াতে কি কৰিব লাগিব? 800 কৰিব লাগিব, 800। ঠিক আছে, আৰু ইয়াতে হাইটটো কৰিব লাগিব 800। ঠিক আছে, 800 কৰাৰ লগতে ইয়াতে অ'কে কৰি দিব। তাৰপাছত আপোনালোকে কি কৰিব? ইয়াতে যিটো প্লাছ এটা আইকন দেখিছে, ইয়াতে প্লাছটো টিপি দিব। টিপি দিয়াৰ লগে লগে ইয়াতে দেখা পাইছে আপোনালোকৰ বহুতকেইটা অপশ্যন ওলাই আহিছে। ইয়াতে আপোনালোকে কি কৰিব? টেক্সট ক্লিক কৰিব। টেক্সট ক্লিক কৰাৰ লগতে ইয়াতে নিউ টেক্সট দেখাইছে, ইয়াতে আপোনালোকে কি কৰিব? ডাবল ক্লিক কৰি দিব। নিউ টেক্সটত ডাবল ক্লিক কৰাৰ লগতে ইয়াতে এনেকুৱা এটা ইণ্টাৰফেচ দেখা পাব। ইয়াতে আপোনালোকক যিটো আপুনি লগো বনাব, যিটো আখৰ লিখিব, ইয়াতে আখৰ লিখিব কৈছে। আপোনালোকে কি কৰিব? এইটো কাটি দিব। ধৰি লওক মই এতিয়া টি লিখিম। ঠিক আছে, মই টিটো দবাই দিলোঁ আৰু অ'কে মাৰি দিলোঁ। ঠিক আছে, অ'কে কৰি দিয়াৰ লগৰ পিছত এইটো চাইজটো আপোনালোকে ডাঙৰ কৰিব লাগিব। এটা চাইজটো সৰু হৈ আছে, আপোনালোকে তাৰ কাৰণে যাব লাগিব যি তলত চাওক আপোনালোকে যে এটা দেখিছে। ঠিক আছে, এইটোত ক্লিক কৰি দিব। এইটোত ক্লিক কৰি দিয়াৰ লগে লগে এনেকৈ লেফ্ট চাইড ৰাইট চাইড এনেকৈ কৰি চালে আপোনালোকে গম পাব ইয়াতে চাইজ বুলি এটা অপশ্যন পাব। দেখিছে, ইয়াতে চাইজ, এই চাইজত ক্লিক কৰি দিব। চাইজত ক্লিক কৰি দিয়াৰ লগে ইয়াতে 28 চাইজ দেখাই আছে। আপোনালোকে এই চাইজটো আপোনালোকে এইটো বঢ়াই দিব। বঢ়াই দিয়াৰ লগে লগে ইয়াত দেখিছে এইটো ডাঙৰ হৈ গৈছে। ইয়াতে অ'কে কৰি দিব। ঠিক আছে, অ'কে মাৰি দিব। তাৰপাছত আপোনালোকে জেগালৈ আনি ল'ব, কোন মিডল পইণ্টলৈ আনি লৈ ইয়াকটো আপুনি কি কৰিব লাগিব? ইয়াক ভালদৰে ডাঙৰ কৰিব লাগিব, মানে ইয়াত অলপ ষ্টাইলিছ কৰিব লাগিব। গতিকে আপুনি কি কৰিব লাগিব? ফাৰ্ষ্ট আপোনালোকৰ ইয়াৰ ফন্টটো চেঞ্জ কৰিব লাগিব। ঠিক আছে, ফন্টটো চেঞ্জ কৰিবৰ কাৰণে আপোনালোকে এনেকৈ স্ক্ৰল ডাউন কৰি চাব। এনেকৈ ইয়াতে ফন্ট পাব। আপোনালোকে ইয়াতে ফন্ট দেখিছে, ফন্টত যাব। ফন্টত যোৱাৰ লগে ইয়াতে বহুতবিলাক ফন্ট আপোনালোকে ইয়াত আগৰে পৰা ইনষ্টল হৈ থাকে। এইকেইটা ফন্টৰ পৰাও দিব পাৰে। নহ'লে আপোনালোকৰ যদি ষ্টাইলিছ ফন্ট লাগে তেনেহ'লে মই আৰু এটা ভিডিঅ' বনাই দিম। সেইটোত আপোনালোকে ষ্টাইলিছ ফন্টৰ বিষয়ে মই ক'ম, পিক্সেল লেবত কেনেদৰে আপোনাৰ ষ্টাইলিছ ফন্ট এড কৰিব পাৰে। গতিকে সেইটো ভিডিঅ' মই আপোনালোকক দেখাম বাৰু। এতিয়া মোৰ ফন্ট আগৰ পৰা ডাউনলোড হৈ আছে, মই তাত যাওঁ। সেইকাৰণে মই তাৰ পৰা এটা ফন্ট ছিলেক্ট কৰি লওঁ। ঠিক আছে, মই এইটো ফন্ট ল'ব বিচাৰিছোঁ। ফন্ট এটা লৈ লওঁ। ঠিক আছে, এতিয়া মই এইটো ফন্ট লৈ লৈছোঁ। ঠিক আছে, এইটো অ'কে কৰি দিলোঁ। অ'কে কৰি দিয়াৰ লগে ইয়াতে আপোনালোকে এটা অপশ্যনত যাব লাগিব। ইয়াতে নাম হৈছে পেডিং। ঠিক আছে, পেডিঙত ক্লিক কৰি দিব। পেডিঙত ক্লিক কৰি দিয়াৰ লগে ইয়াতে ৰাইটটো দেখিছে, ৰাইটটোত অলপ কাটা গৈ আছে টিটোত।
ৰাইট পেডিং আছে, ৰাইট পেডিংটো অলপ আপোনালোকে বঢ়াই দিব, ঠিক আছে। যেতিয়া বঢ়াই দিব ইয়াতে সম্পূৰ্ণ আহি গ'ল, ঠিক আছে। সম্পূৰ্ণ আহি যোৱাৰ পিছত ইয়াতে কি কৰিব অলপ আপোনাৰ চাইজ মতে আপোনালোকে ডাঙৰ সৰু কৰি ল'ব, ঠিক আছে। ইয়াতে কৰিলে তাৰপাছত আপোনালোকে কি কৰিব, আৰু যি আখৰ আছে আপোনালোকৰ তাত এড কৰিবৰ কাৰণে আপোনালোকে এই প্লাছ চিনটোত যাব লাগিব। প্লাছ চিনত ক্লিক কৰিব, আগৰ সৈতে চেম টেক্সটত ক্লিক কৰিব আৰু যি আখৰ লিখি ইয়াতে লিখি দিব, ঠিক আছে। মই এম লিখিছোঁ, ঠিক আছে, এম। তাৰপাছত আপোনাৰ আখৰটো ডাঙৰ কৰিব, ইয়াতে চাইজত যাব, চাইজত ক্লিক কৰিব, চাইজটো বঢ়াই ল'ব আৰু আপোনালোকে ফণ্টটো চিলেক্ট কৰি ল'ব, কি ফণ্ট দিয়ে, ঠিক আছে। মই বেলেগ এটা ফণ্ট লৈ লওঁ, ঠিক আছে। মই এইটো ফণ্ট লৈ লৈছোঁ, ইয়াতে ফণ্টটো আনি ল'লোঁ, আখৰটো হৈ গ'ল। ইয়াতে কি কৰিম, আৰু পেডিঙত যাব লাগিব। পেডিঙত গৈ কিনে আপোনাৰ ৰাইট পেডিংটো আপোনালোকে অলপ বঢ়াই দিব আৰু ইয়াৰ এমটো গোটেইটো সম্পূৰ্ণ আহি গৈছে। তাৰপাছত মই টিটো অলপ চাইজ ডাঙৰ কৰি দিম, ডাঙৰ কৰি ল'লোঁ। ইয়াৰ পিছত এমটো মই ধুনীয়াকৈ বঢ়াই দিলোঁ ইয়াত, ঠিক আছে। ইয়াৰ পিছত এমৰ চাইজটো অলপ যদি পাৰে আপোনালোকে বঢ়াই ল'ব, চাই ল'ব আপোনাৰ চাইজৰ মতে, ঠিক আছে। তাৰপাছত মই কি কৰিম, ইয়াতে টিটোত, ঠিক আছে, টিটোত মই কি কৰিম, অলপ কালাৰটো চেঞ্জ কৰি দিম, ঠিক আছে। মই ইয়াতে এইটো অৰেঞ্জ কালাৰ, ঠিক আছে, এইটো কালাৰ দি দিছোঁ। আপোনালোকে বেলেগ কালাৰ লৈ ল'ব পাৰে। আৰু এতিয়া এমটোৰ মই কালাৰ ব্লেক দি দিলোঁ, ঠিক আছে। ইয়াতে দিয়াৰ পিছত আপোনালোকে ইয়াতে আৰু এটা কাম কৰিব পাৰে। ইয়াতে টিটোত আপোনালোকে কি কৰিব পাৰে, শ্বেডো এড কৰিব পাৰে, ঠিক আছে। মই শ্বেডো এড কৰি দিছোঁ আৰু এমটোত মই 3D এড কৰিম, 3D শ্বেডো দি দিম, ঠিক আছে। ইয়াৰ পিছত আপোনালোকৰ যিটো মই TM দিলোঁ, আচলতে মোৰ চেনেলটোৰ নাম হৈছে টেক উইথ মাইনা, গতিকে TM দিছোঁ আৰু মই তলত টেক উইথ মাইনা গোটেইটো ফুল লিখি দিম। গতিকে মই আকৌ প্লাছত গৈ এড কৰিলোঁ, ইয়াতে মই লিখিম টেক উইথ মাইনা, ঠিক আছে। এতিয়া অ'কে কৰিলোঁ আৰু ইয়াতে চাইজটো মই বঢ়াই ল'লোঁ, মই এইখিনি দিম। আপোনাৰ ফণ্টটো চেঞ্জ কৰি ল'ব, ফণ্টটো আপোনাক কি দিব বিচাৰে, এনেকৈ চাই ল'ব। ইয়াতে বহুত ফণ্ট পাব, ঠিক আছে। মই এই ফণ্টটো লৈ লৈছোঁ, ইয়াতে চাইজটো অলপ মই সৰু কৰি দিম, ঠিক আছে। চাইজটো আৰু সৰু কৰি দিওঁ, ঠিক আছে। ইয়াতে দিয়াৰ পিছত আপোনালোকে কি কৰিব, আপোনালোকে কালাৰটো চেঞ্জ কৰিব পাৰে। ইয়াতে কালাৰত গৈ ইয়াতে গ্ৰেডিয়েণ্টত গৈ আপোনালোকে ইয়াতে কালাৰটো চেঞ্জ কৰিব পাৰে। ইয়াতে বহুত ধৰণৰ কালাৰ আছে, ইয়াতে চেঞ্জ কৰি ল'ব পাৰে আপোনালোকৰ যি মন যায়। মই এইটোকে দি দিছোঁ, ঠিক আছে। ইয়াতে আপোনালোকে ষ্ট্ৰকটো অন কৰিব পাৰে, ষ্ট্ৰক অন কৰিলে অলপ বেলেগ এটা শ্ব' উঠে, ঠিক আছে। মই এতিয়া দি দিছোঁ আৰু ইয়াতে এটা বস্তু দি 3D, ঠিক আছে। 3D ৰকেটটো মই অন কৰি দিওঁ, মই এনেকৈ দি দিছোঁ। ইয়াৰ পিছত আপোনালোকে কি কৰিব, ইয়াতে আপোনাৰ যিটো ৰাউণ্ড চিন এটা থাকে ন, গোলকৈ এটা থাকে আপোনালোকৰ, সেই গোল চিনটো আপোনালোকে ক'ৰ পৰা দিব, ইয়াতে এটোৰ লগত যিটো চিম্বল আছে সেইটো ক্লিক কৰিব। ইয়াতে স্নেপ বুলি এটা বস্তু আছে, স্নেপত ক্লিক কৰিব আৰু স্নেপত ক্লিক কৰাৰ লগতে চাৰিচুকীয়া যিটো বস্তু দেখিছে ইয়াতে ক্লিক কৰি দিয়াৰ পিছত আপোনালোকে গোলটো যিটো ৰাউণ্ড চিনটো সেইটো পাব, ঠিক আছে। ৰাউণ্ডত ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ লগে লগে ইয়াতে আপোনাৰ এইটো ফাৰ্ষ্ট যিটো দেখিছে অপাচিটি বুলি, এইটো কমাই দিব, ঠিক আছে। কমাই দিয়াৰ লগে লগে আপোনালোকে এইটো ষ্ট্ৰকটো যিটো দেখিছে এইটো বঢ়াই দিব, ঠিক আছে। আপোনালোকৰ মতে এনেকৈ জোখত আপোনালোকে বনাই ল'ব, ঠিক আছে। অ'কে কৰি ল'ব। অ'কে কৰি দিয়াৰ পিছত ইয়াতে ডাঙৰ কৰি ল'ব, আপোনালোকৰ জোখৰ মতে ধুনীয়াকৈ ইয়াতে এডজাষ্ট কৰি দিব, তেনেকৈ
ঠিক আছে মই এডজাষ্ট কৰি ল'লোঁ। এডজাষ্ট কৰি লোৱাৰ পিছত যদি আপোনালোকে ভাবে যে এই ক'লা চিনটো মই নিদিওঁ বা বেলেগ কালাৰ দিওঁ, ঠিক আছে আপোনালোকে কালাৰ দিব পাৰে। আৰু ইয়াতে এটা ধুনীয়া অপশ্যন আছে টেক্সটুৰ বুলি, এইটো ক্লিক কৰিলে আপোনালোকে যিকোনো এটা ফটো কালাৰ ফটো এটা ইয়াতে যদি আপুনি দি দিয়ে, ঠিক আছে ইয়াত ধৰি লওক মই কালাৰ ফটোটো এইটো দি দিওঁ। এইটো দি দিয়াৰ লগে লগে আপোনালোকে অন কৰিলে এনেকুৱা কালাৰ মানে হৈ যাব আপোনালোকৰ, দেখিছেনে এইটো কালাৰ হ'ব, ঠিক আছে। আৰু যদি আপোনালোকে ইয়াৰ বেকগ্ৰাউণ্ডটো যদি চেঞ্জ কৰিব বিচাৰে, যদি হোৱাইট দিব নিবিচাৰে, বেলেগ দিব বিচাৰে, তেনেহ'লে ইয়াৰ লগতে যিটো অপশ্যন আছে ইয়াতে ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ লগে লগে ইয়াতে ইমেজ অপশ্যন আছে, ইমেজ অপশ্যনত গৈ আপোনালোকে ইয়াৰ পৰা বেকগ্ৰাউণ্ডটো এনেকৈ চেঞ্জ কৰি ল'ব পাৰে। যিকোনো আপুনি যি দিয়ে, যেনেকুৱা ধৰণৰ আপোনালোকে বেকগ্ৰাউণ্ড বিচাৰে ইয়াতে চিলেক্ট কৰি ল'ব পাৰে, ঠিক আছে। মই এইটো ৰাখি দিছোঁ ধৰি লওক। তাৰপাছত আপোনালোকে কি কৰিব, ইয়াতে ওপৰত দেখিছে প্লাছ চিনটোৰ লগত আৰু এটা 2 নম্বৰ ছেকেণ্ড অপশ্যন যি দেখিছে ইয়াতে ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ লগে ইয়াতে দেখিছে ছেভ এজ ইমেজ, ঠিক আছে ছেভ এজ ইমেজত ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ লগে লগে ইয়াতে আপোনালোকৰ চাইজটো চাওক 800 হৈ আছে। ইয়াৰ আগত ওপৰত দেখিছে কাষ্টমত আপোনালোকে কি কৰিব, ক্লিক কৰি দিয়াৰ লগে লগে ইয়াতে দেখিছে আল্ট্ৰা, ঠিক আছে আল্ট্ৰাত আপোনালোকে ক্লিক কৰি দিব। ক্লিক কৰি দিলে ছেভ টু গেলাৰী, ঠিক আছে ছেভ টু গেলাৰী কৰি দিব। এইটো ছেভ হৈ গৈছে, ঠিক আছে। আৰু ছেভ হৈ যোৱাৰ লগে লগে আপোনালোকক মই এবাৰ দেখাই দিওঁ, মই গেলাৰীত গৈ, ঠিক আছে মই গেলাৰীত গৈ আপোনালোকক দেখাই দিওঁ এইটো কেনেকুৱা হৈছে, ঠিক আছে। তো মই গেলাৰীত আহিলোঁ, গেলাৰীত আহি মই দেখাই দিছোঁ চাওক সেইটো ঠিক আছে। আপোনালোকে ইয়াতে ধুনীয়াকৈ এতিয়া আপলোড কৰি দিব পাৰে। যদি ভিডিঅ' চাই ভাল পাইছে তেনেহ'লে লাইক কৰি দিব আৰু চেনেলটো নতুন গাইছে তেনেহ'লে ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি দিব নাপাহৰিব। আৰু বহুত এই ভিডিঅ'টো শ্বেয়াৰ কৰক, যাতে নতুন যিবিলাক ইউটিউবাৰ আহিছে সকলোৱে এই ভিডিঅ'টো চাই ইনস্পায়াৰ হয় আৰু এইটো ধুনীয়াকৈ আপোনালোকে নিজে